এইটো চাওক, এওঁ আঙুলিটো নিজৰ কাটি দিছিল, মানে ইমান বেছি এডিক্ট হৈ গৈছিল। কি কাৰণ আছিল মানে সেইটো? মানে কথাটো এইটোৱে আছে, খায় এওঁলোকে কিন্তু কষ্ট পায় ঘৰৰ মানুহে বেছি, কাৰণ তেওঁলোকৰ আমি এক পেকত কেতিয়াও সন্তুষ্টই হ'ব নোৱাৰোঁ। হয় হয়, আমি ষ্টাৰ্ট কৰিলে ৰাতিপুৱাৰ পৰাই ষ্টাৰ্ট হ'ব। আজি যদি মই ইন কেছ কিবা কাৰণত যদি মই খাই দিওঁ, হে ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল জুম ইন লাইফ। আজি আকৌ এটা ইম্পৰ্টেণ্ট ব্লগ আপোনালোকৰ কাষলৈ আহিছোঁ। ইম্পৰ্টেণ্ট ব্লগটো এইটো হ'ল যে আজিকালিৰ দিনত ঘৰে ঘৰে হ'ল মদাহী, ড্ৰাগিছ, গাঞ্জা, এইসব খাই মানে নিজৰ জীৱনটো বহুত ল'ৰা ছোৱালী বৰবাদ কৰি আছে, আৰু লগতে তেওঁলোকৰ লগত তেওঁলোকৰ মাক দেউতাকৰ জীৱনো বৰবাদ হৈ গৈছে, কাৰণ তেওঁলোকৰ ফোন বেছি, হাতৰ খাৰু বেছি বা ঘৰৰ কিবাকিবি বস্তু বেছি, তেওঁলোকে সেই মানে ড্ৰাগছ চাগছবোৰ এডপ্ট কৰি আছে বা কিবাকিবি ইউজ কৰি আছে। চ' এইবোৰৰ পৰা পৰিত্ৰাণ আমি পাম কেনেকৈ, এইটো চিন্তাৰ কাৰণ। কিন্তু পৰিত্ৰাণ পাব পৰা এটা জেগা আছে, মই সেইকাৰণে আজি এই জেগাটো আহিছোঁ। দাদা হঁত আছে, দাদা আপোনালোকৰ চেণ্টাৰটোৰ নাম কওক, বাকীখিনি তাৰপিছত মই কৈ আছোঁ। আপোনালোকৰ চেণ্টাৰটোৰ নাম? তাৰ নাম হিলিং হেণ্ডছ ৱেলনেছ চেণ্টাৰ। অ'কে, মই আজি আহিছোঁ হিলিং হেণ্ড ৱেলনেছ চেণ্টাৰলৈ, এইটো ৰিহেবিলেশ্যন চেণ্টাৰ হয়, য'ত আপোনালোকৰ ল'ৰা ছোৱালী হওক, ভাই ভনী হওক বা বন্ধু হওক, তেওঁলোকক এই নিচা দ্ৰব্যৰ পৰাই আপোনালোকে পৰিত্ৰাণ কৰাব পাৰে। কিন্তু কেনেকৈ, আজি মই দাদা হাতৰ সুধিম। মোৰ লগত আছে মনজিৎ দা, চৰি মনদীপ বৰুৱা দা আছে, আৰু আছে বেদান্ত দা আছে। আজি আপোনালোকক অকণমান মই কষ্ট দিম দাদা, বেয়া নাপাব দেই। আপোনালোকৰ ইমান ধুনীয়া এখন ৰিহেবিলেশ্যন চেণ্টাৰ আছে। আকৌ প্ৰথমে মই এড্ৰেছটো কৈ দিওঁ, এড্ৰেছটো আছে এইটো গীতানগৰ গেট হস্পিটেলৰ অপজিটত, আৰু ইয়াতে এইখিনি বাৰু মই সেইখিনি মই পিছত ক'ম, ডেচক্ৰিপশ্যনত ইয়ালোকৰ নাম্বাৰ থাকিব, গোটেইখিনি আপোনালোকে যদি আহিব বিচাৰে তেন্তে ইয়ালৈ আহিব পাৰে। ঠিক আছে, আগতে বলক আজি ইণ্টাৰভিউটো আৰম্ভ কৰোঁ দাদাহঁতৰ লগত। দাদাহঁতে কি কয় আৰু কেনেকৈ পৰিত্ৰাণ পাব পাৰে গোটেইখিনি আজি আমি জানিব চেষ্টা কৰোঁ। দেন লেটছ গ' অ' ৰ'ব, তাৰে আগতে এটা কথা কৈ লওক, মোৰ চেনেল জুম ইন লাইফ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ এনেকুৱা ব্লগছ আৰু বহুতো আহি আছে। কাৰণ মই এতিয়া ডক্টৰৰ লগতো কথা পাতিম, দাদাহঁতৰ লগত মই কথা পাতিলোঁ অলৰেডি, এজন চাইক্ৰেটিষ্টৰ লগতো কথা পাতিম। চ' লাহে লাহে গোটেইবোৰ ব্লগছ আহি আছে, সেইকাৰণে ছাবস্ক্ৰাইবটো কৰি থৈ দিব। অ'কে লেটছ গ' আজিৰ ব্লগটো আৰম্ভ কৰোঁ। আচ্ছা মনদীপ দা, আপুনি এটা কথা কওক, আপোনালোকে তিনিজন পাৰ্টনাৰ আছে নহয় জানো এই ৰিহেবিলেশ্যন চেণ্টাৰত? আপুনি আৰু পিংকুদা বুলি আছে, পিংকুদা আজি হয়তো হস্পিটেলত কিবা কাৰণত যাব লগা আছে, আপোনালোকে ক'লে তেখেতক লগ নাপালে অকণ বেয়া লাগিল। আচ্ছা কওকচোন, এইটো ৰিহেবিলেশ্যন চেণ্টাৰ আপোনালোকে কেতিয়া আৰম্ভ কৰিছিল? থ্ৰী ইয়াৰ্ছৰ বেছি। আচ্ছা উদ্দেশ্যটো কি আছিল? কাৰণ আপোনালোকক দেখি ইমান ধুনীয়া ফিজিক, আপোনালোকে জিম টিম গৈ ক'ৰবাত বাউন্সাৰ টাউনচাৰ চিনেমা টিনেমা কৰিব লাগিছিল, আপোনালোকে এই লাইনটোতে কিয় আহিল? আচলতে আমি প্ৰথম এডিক্টে আছিলোঁ, এলকহলিক আছিলোঁ মই, তেখেতে এডিক্ট আছিলে। আচ্ছা আপোনালোকে নিজে এলকহলিক আছিল? অ'কে অ'কে, তাৰপিছত আমি এলকহলিক আছিলোঁ আমি, তাৰপিছত এনেকৈ মোৰ তেনেকৈ ৰিহেবতে সোমাইছিলোঁ প্ৰথম। অ'কে অ'কে, মই ৰিহেবত সোমাইছিলোঁ, তাৰপিছত মই কোৰ্চ কৰিলোঁ, কোৰ্চ কৰাৰ পিছত মোৰ এই লাইনটো বহুত ভাল লাগিল। অ'কে, ভাল লগাৰ পিছত মই ভাবিলোঁ কি মই এনেকৈ এটা ইনষ্টিটিউট খুলোঁ। আৰু ইয়াৰ পৰা আপুনি পৰিত্ৰাণ কেনেকৈ পাইছিলে, মানে ককুৰ ৰিহেবত আছিলে? মই আপোনাৰ কৃপা ফাউণ্ডেশ্যন, কৃপা ফাউণ্ডেশ্যনত, তাৰপৰা মানে আপুনি এলকহলিক, মানে জীৱনটো কেনেকুৱা আছিল যেতিয়া আপুনি চব ড্ৰাগছ মানে স্কুল ডেজৰ পৰা খাইছিলোঁ, স্কুল ডেজৰ পৰা মই এলকহল ইউজ কৰিছিলোঁ। আচ্ছা আচ্ছা, তাৰ প্ৰথম ইউজ কৰিছিলোঁ মই কিউৰিয়াছিটিৰ কাৰণে, মোতকৈ ডাঙৰ স্ক্ৰীনখিনি খায়, মই আৰু মোৰ ফ্ৰেণ্ড চাৰ্কলটো বেছি আছিলে মোৰ কলেজ ফ্ৰেণ্ডৰ। অ'কে অ'কে, মই গৈছিলোঁ স্কুলত, হয় হয়, তেতিয়াৰ পৰা মই অলপ কৰি খাইছিলোঁ, প্ৰথম বিয়েৰ ষ্টাৰ্ট কৰিলোঁ, হয়, তাৰপিছত গৈ গৈ মানে তেতিয়া আপুনি ভাবিছিল নে মানে কেতিয়াবা এনেকুৱা মাইণ্ডত আহিছিল নে যে মই এইটো এৰিব লাগে? তেতিয়াতো মাজত যেতিয়া মোৰ বহুত বেছি হৈ গ'ল তেতিয়া মই মাইণ্ডত ভাবোঁ এৰিম নেকি এৰিম নেকি, কিন্তু নোৱাৰোঁ। অ'কে অ'কে, যিমানে ট্ৰাই কৰোঁ ভাবোঁ এদিন নাখালোঁ বা পিছদিনাখন নাই নোৱাৰোঁ আৰু খাই দিব লগা হয়। মানে আপুনি তাৰপৰা ৰিহেবত আহিহে ভাল পালে? ৰিহেবত আহিয়ে মই যেতিয়া কোৰ্চ কৰিলোঁ মই গোটেই বস্তুটো চিৰিয়াছলি ল'লোঁ, হয়, তাৰপিছতে মই এতিয়া আজি ডেটত ঠিক আছোঁ। দাদা আপোনাৰো চেম প্লেছ? মোৰ ঘৰ নগাঁও হয়, হয়, তো সেইটো সময়ত নগাঁৱত উপলব্ধ চব
সাবস্টেন্স নিশা ওকে তো এটো যে ট্রাই কৰিছিল মই কোনো গর্ব কৰি কোৱা নাই আৰু এটো এটা মেসেজো দিয়া নাই যে তেওঁলোকে কৰক এটা আপোনাৰ ভিউয়ার্স বিলাক হয়নে যে হেতু কোৱা নাই যে হেবিলাক বস্তু নিশা যেতিয়া বস্তু বিলাক ট্রাই কৰক ময়ো কিবা মোৰ দিন বেয়া আছিলে বা কিবা বস্তুটোৰ প্ৰতি কৌতূহল আছিলে আৰু দাদা এইমাত্ৰ ক'লে যে আমাৰ আমাৰ কি হয় আমি যেতিয়া আমাৰ নিজৰ সমনীয়া বাদ দি পেলাই আমাৰ উচ্চ ন আমাতকৈ ডাঙৰ ল'ৰাৰ লগত যেতিয়া আড্ডা আৰম্ভ কৰোঁ তেতিয়া আমি বস্তুখিনি শিকিব পাৰোঁ তো প্ৰথম মোৰ অৱস্থাতহে এলকহলেই আছিলে তো বিহু উৰুকা ফাংচন তেনেকুৱা বিলাকত যাওঁ য'ত মোৰ ঘৰত ঘৰত থাকিব লগা নহয় তেনেকুৱা প্ৰত্যেকটো গ্ৰুপত থাকেই একজন যাৰ ঘৰত আমি তেনেকুৱা ধৰণৰ পাৰ্টি কৰিব পাৰোঁ বা চাৰিআলি ফিল্ডটো আজিকালি ৰাতিপুৱাব লাগে ঘৰ যাব লাগে আৰু সেইটো আজিকালি এইটো হৈয়ে গৈছে মানে কি আজিকালি ল'ৰা হওক আজিকালি ছোৱালীও এইটো মানে কনজিউম কৰা হৈছে হয়নে বেলেগতো কৰিব পাৰে বা নিজা ভগীয়াকৈ চেষ্টা কৰিলে পাৰে নেকি যদি কোনোবা এডিক্টেড হৈ গৈছে এডিক্টেড যদি হৈ গৈছে তেতিয়াহ'লে এইটোৰ বাহিৰে বেলেগ উপায় নাই মোৰ যেতিয়া মোৰ প্ৰাই প্ৰি প্ৰাইমেৰী মই যেতিয়া মোক নিজৰ লাইফটো ৰিকল কৰোঁ বহুত বেছি ট্ৰাই কৰি পেলাই পাইছোঁ ঘৰৰ মোৰ ঘৰৰ মা দেউতাই যিমানখিনি পাৰে ৰেপুটেড ডক্টৰ মানে সকলো ডক্টৰেই ভাল কিন্তু কি হয় ছ'চাইটিক সোধে কোন ডক্টৰৰ ওচৰত নিম ক'ত কেনেকৈ ট্ৰিটমেণ্ট কৰিম তো লাষ্টত মোৰ কি হৈছে মদ খাই যেতিয়া লিভাৰ কণ্ডিশ্যন ডাউন হৈ গৈছে পূৰা ফিফটি প্লাছ লিভাৰ গ'লেই আৰু তেতিয়া চাগে সকলো দৌৰিব লগা হ'ল তো তেতিয়াও ইচ্ছাটো আছিলে যে মই মদটো এৰিব লাগে বা মোৰ যিখিনি আছিলে ব্ৰাউন চুগাৰ আছিলে তেতিয়া গাঞ্জাটোতো থাকেই মানে গাঞ্জাটো মোৰ কাৰণে নিচাত নপৰেই তেতিয়া গম পাইছো মানে তললৈ গুচি গৈছিল ৰাতিপুৱা ধৰক মাহত উঠাৰ আগত মোৰ ব্ৰাউন চুগাৰৰ কোটাটো মই দিব লাগে এডিক্ট হিচাপে শব্দ কিছুমান ইউজ কৰিম আপোনাৰ ভিউৱাৰ্ছবিলাকে ইজি হ'ব চ' মোৰ ফাৰ্ষ্ট কোটাটো মানে মাহত মোৰ মেৰিট আছিলোঁ মেৰিটো হয় মই 2014 বিয়া পাতিছিলোঁ তো মোৰ ৱাইফ মাহত উঠাৰ আগতে কি হয় মোৰ ফাৰ্ষ্ট কোটাটো ব্ৰাউন চুগাৰ মই দি দিওঁ সেইখিনি পিছত পৰ্যায়ত মোৰ লগৰখিনিও গম পাইছিলে আৰু এনেকুৱা নহয় যে নুবুজাইছিলে দুই এজনে কৈছিলোঁ ঠিক আছে কিন্তু বস্তুটো মই ষ্টপ কৰিব নোৱাৰোঁ ডক্টৰক দেখাওঁ এসপ্তাহ দহ দিনৰ কাৰণে টেম্পৰেৰী চলিউশ্যন পাইছিলোঁ আৰু পাৰ্মানেণ্ট চলিউশ্যনৰ কাৰণে আপুনি ৰিহেবিলিটেশ্যন এইটো মানে বেষ্ট প্ৰচেছ এইটো প্ৰুভেন এইটো মই কোৱা নাই এইটো চেণ্টাৰ নহয় বিভিন্ন ধৰণৰ চেণ্টাৰ আজিকালি চলি আছে প্ৰপাৰ ইনফৰ্মেশ্যন লওক মানে ট্ৰিটমেণ্টটো কিমান দিনৰ হয় কেনেকুৱা হয় ডক্টৰ কি তাতে সুবিধা কি ন তেওঁলোকৰ এজন এডিক্টৰ বিভিন্ন প্ৰব্লেম থাকে তেওঁলোকক আমি সময়মতে খোৱাটো যোগান দিব লাগিব এটা সুস্থ পৰিৱেশ মানে ইয়াতে আপোনালোকে যোনটো ৰিহেবিলেশ্যন চেণ্টাৰ চলাই আছে তাত সেই গোটেইখিনি ফেচিলিটিজ আপোনালোকে আমি যিখিনি পোৱা নাছিলোঁ মই মোৰ ট্ৰিটমেণ্টত যেতিয়া কৰিছিলোঁ তেতিয়া মন্দিৰটা ষ্টাফেই আছিলে তাত তো মন্দিৰটো ষ্টাফেই আছিলে তো সৰু সৰু কিছুমান বস্তু মোৰো তেতিয়া নটিচ হৈছিলে কিন্তু ক'ব নোৱাৰি এটা ৰিহেবৰ ভিতৰত যেতিয়া পেচেণ্ট হিচাপে থাকোঁ সেইটো ক'ব নোৱাৰি আৰু তাৰপিছত মোৰ ট্ৰিটমেণ্টৰ শেষৰ পাছত মন্দিৰটা পিংকুদাহঁতৰ লগত যেতিয়া মোৰ ঘনিষ্ঠতাটো বাঢ়ি গ'ল পেচেণ্ট কাউন্সিলাৰ হিচাপে নহয় মই যেতিয়া নগাঁৱৰ পৰা আহোঁ গুৱাহাটীত লগ কৰোঁ কথা পাতোঁ দিনটো থাকোঁ আকৌ গুচি যাওঁগৈ কাৰণ মই যেতিয়া নিচাটো বাদ দিলোঁ মোৰ বন্ধু শূন্য কাৰণ এটা সময়ত এনেকুৱা এটা আড্ডা নাই এনেকুৱা এটা জেগা নাই য'ত বেদান্ত নাযায় প্ৰতিটো ঘাটিত হওক মদৰ ঘাটি হওক ভাঙৰ ঘাটি হওক চুলাই ঘাটি হওক ব্ৰাউন চুগাৰ ঘাটি হওক সেইটো সময়ত নগাঁত ইমান উপলব্ধ নাছিলে ব্ৰাউন চুগাৰটো আমি বহুত কিছুমান জেগাত যাব লগা হৈছিলে নামবিলাক নকওঁ এতিয়া তো অলপ দূৰ মানে আমাৰ কাৰণে কেৰি কৰাটো ৰিস্কি হয় পুলিচে ধৰিব কিবা কৰিব তথাপিতো মৰণক শৰণ দি ৰাতি 2 বজাত মাহত শুই থকাৰ পাছতো বাইক ঠেলি ঠেলি নিওঁ ৰাস্তা পাৰ কৰি ষ্টাৰ্ট কৰোঁ যাওঁ 2:30 বজাত মাল উঠাওঁ তেনেকৈ আহোঁ মানে এতিয়া এতিয়া মানে আপোনাৰ এনেকুৱা হৈছে যে এতিয়াতো পৰিত্ৰাণ পাই আপোনাৰ লাইফটো ছেটেল কৰি লৈছে হয়নে এতিয়া আপোনালোকে এইটোৱে সকলোকে মানে আহ্বান জনাব বিচাৰিছে এইটো লাইফটো মানে গোটেই এইটো লাইফ লং প্ৰচেছ আমি গোটেই লাইফটো আমি এইটো ট্ৰাই কৰি থাকিব লাগিব আপোনালোকে ধৰক ইয়াতে যিখিনি ল'ৰা আহে তেওঁলোকক গোটেইখিনি সেম গাইডেন্স দিয়ে আমি যোনখিনি পাইছো আমি তাতকৈ আৰু ইম্প্ৰুভ কৰি দিবলৈ বিচাৰিছো কি কি বেলেগ এক্সট্ৰা ইম্প্ৰুভ কৰিছে আমাৰ ইয়াত বহুতখিনি এতিয়া হাইজেনিক ফুড দিছো হয় জিম আছে আমাৰ ইয়াত ইনডোৰ গেম যি লাগে গোটেইখিনি আছে হয় প্লাস কাউন্সিলিং হয় 1-to-1 কাউন্সিলিং হয় তাৰপিছত আপোনাৰ আমাৰ ইয়াতে চাইকলজিষ্ট আহে ওকে প্ৰত্যেকটো ছেশ্যন হয় কোনো বাহানা নাই প্ৰত্যেকটো ছেশ্যন প্ৰত্যেক দিনাই প্ৰপাৰ টাইমতে কেতিয়াবা 5 মিনিট ইফাল সিফাল হৈছে সেইটো নকওঁ কিন্তু প্ৰতিটো ছেশ্যন আমি সুস্থভাৱে প্ৰপাৰ টাইমত তেওঁলোকক দিব চেষ্টা কৰোঁ ডক্টৰ যোনখিনি দিয়ে মেডিচিন যোনখিনি দিয়ে
ধুনিয়াকৈ তাহাঁতক আমি 1 মান্থলৈকে দিওঁ মেক্সিমাম। এতিয়া ধৰক আপোনালোকক ইয়াতে যিখিনি নতুন পেচেণ্ট আহে, মই শুনামতে ধৰক কিছুমান পেচেণ্ট এনেকুৱা আছে বহুত উৎপাত চুৎপাত কৰে, হয়নে? তেওঁলোকে এটা ড্ৰাগিষ্ট আহিলে মানে তেওঁ ছাডেন যেতিয়া ড্ৰাগটো বন্ধ কৰি দিয়া হয় তেওঁক, আপোনাৰ লগত মই হয়তো অকণ আগত কথা হৈছে, হেলুচিনেশ্যন, সেইটো হেলুচিনেশ্যনটো কি হয় একচুৱেলি? আপোনাৰ এলকহলিকৰ অলপ বেছি হয়, ড্ৰাগ এডিকতকৈ অলপ বেছি হ'ব সেইটো হ'লে, সেইটো হ'লে কি কৰে আপোনাৰ ধৰক আপোনাৰ ভ্ৰম বকিবহি, চকু দি কিবা কিবি দেখা পাব, তাক মাৰিব আহিছে, কাণেদি কিবা কিবি শুনা পাবহি, সেইটো মানে ভ্ৰমতে হয়, ভ্ৰমতে হয়। সেইটো আপোনাৰ 72 hours বা 3-4 days এইখিনি বস্তু নাইকিয়া হৈ যায়। আৰু নৰ্মেলি সেই হেলুচিনেশ্যনটো যদি এইটো ট্ৰিটমেণ্টৰ আগত নাপায় মানুহ মৃত্যুৰ মুখলৈকেও যাব পাৰে, যাব পাৰে। তেতিয়া সেনেকুৱা কেছ বহুত হৈছে, মই নিজে মই চাকিৰিকক দেখাইছিলোঁ, মই যেতিয়া এডিক্টেড আছিলোঁ হয়, সেইটো ষ্টেজত মই তেনেকুৱা কেছ পাইছিলোঁ কি এজন মানুহ এনেকৈ বিল্ডিঙৰ ওপৰত খোজকাঢ়ি আছে, পিছপিনে তেখেতক বহুতে বোলে মাৰিব আহি আছে, দেখা পাইছে তেখেতে, কিন্তু আমিতো তেখেতে বেলেগতো দেখা নাই, কিন্তু তেনেকৈ তেখেতক খেদি যাওঁতে বোলে তেখেতে ওপৰত জাপ মাৰি তলত পৰি মৰি গৈছে। মানে গম পালোঁ যে মদ হওক ড্ৰাগছ হওক এনেকুৱা ষ্টেজলৈকে মানুহক লৈ যায় যে তেওঁলোকে ভ্ৰম পকা হৈ যায় বা আৰু বেলেগ বেলেগ কিবাও বেমাৰো হৈ যায়, আপোনাৰ এলকহলিক চিজাৰ হ'ব পাৰে, এলটাত লাগি পৰি যাব পাৰে, আৰু মানে লিভাৰটোতো বেয়াটো হোৱাটো আছে, এলকহলিকৰ বেছি লিভাৰ বেয়া হয়, লিভাৰ বেয়া হয়। আৰু ড্ৰাগিষ্টৰ কি হয় দাদা? ড্ৰাগিষ্টৰ হেপাটাইটিছ বি, হেপাটাইটিছ চি আৰু সবতকৈ ভয়ানক এটা এইচ আই ভি, এইচ আই ভি হেৰি কি হৰ কাৰণে মানে এইটো ইনজেকশ্যনটো আপোনাৰ শ্বেয়াৰ কৰাৰ কাৰণে হয়, তেওঁলোকে যিটো নিডল ইউজ কৰে, মাল্টিপল পাৰ্চনে যেতিয়া ইউজ কৰে, তো এজনৰ তাত যদি এইচ আই ভিটো থাকে তেনেকৈ ইনফেক্ট হয়। আৰু আমি সকলোৱেতো জনা উচিত, আমিতো বহুতখিনি ল'ৰা পাওঁ, তেওঁলোকে সেইটোও নাজানে যে চিৰিঞ্জটো শ্বেয়াৰ কৰিলে এইচ আই ভি হয়। সেইকাৰণে মই বিভিন্ন জেগাত যাওঁ, দাদাহঁতো যায় এৱেৰ কৰোঁ, মাজতে আপুনি নগাঁও যোৱা বুলি শুনিলোঁ, কিবা হয় নগাঁৱৰ মানুহে মোক যেতিয়াই বিচাৰে তেতিয়াই পাব। মোৰ প্ৰথম মোৰ দায়িত্ব হৈছে মোৰ ঘৰখনৰ প্ৰতি, ঘৰখনৰ যিটো মই ঠিক কৰিব লাগে কৰিছোঁ, ছেকেণ্ড সমাজখনৰ প্ৰতি, সমাজখন বুলি ক'লে মোৰ নগাঁৱৰ প্ৰতি যিটো দায়বদ্ধ সদায় থাকিল, নগাঁৱৰ মানুহখিনিয়ে মোক যেতিয়াই বিচাৰে তেতিয়াই যাওঁ, মোৰ যিমান দূৰ সম্ভৱ যিমানখিনি মই জানো মই তেওঁলোকক শ্বেয়াৰ কৰোঁ, একদম মানে সদায় কওঁ যে মই গ্ৰাছ লেভেলৰ এজন ৱৰ্কাৰ, আজি বেলেগ এজন চেণ্টাৰৰ হয়তো আপুনি নাপাব যে মনদীপ দা, বেদান্ত দা, টিংকু দাৰ নিচিনা মোক 2-2:30 বজালৈকে পেচেণ্টৰ লগত থাকোঁ, সেইটো প্ৰত্যেকজন পেচেণ্টে ওলাই যোৱাৰ পাছতো ক'ব মই আজি আপোনাৰ কেমেৰাৰ সন্মুখত বুলি ক'ম, সদায় থাকোঁ যে কাৰোবাৰ কিবা অসুবিধা হয় বুলি ৰাতি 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 বিয়লি। আৰু গাঞ্জা যোনে খায় গাঞ্জাৰ সিহঁতৰ মানে কি বেমাৰ হোৱা মানে চান্স থাকে? মই এইটো শুনিছো মানে ধৰক যোনে গাঞ্জা খায়, মই শুনা কথা, মই নাজানো আপোনালোকৰ নিচিনা অভিজ্ঞ নহয়, তেওঁলোকৰ চেলছবোৰ মৰে, চেলছবোৰ ৰিগ্ৰ'থ নহয়, সেইটো হয় নেকি? মানে চেলছবোৰ সবৰে আপোনাৰ 100% 50% হ'ব পাৰে, চেলছ মৰি যায়, 50-30, 50-50 মানুহটো শুকাই যায় নেকি? ঠিক আছে বাৰু, দাদাহঁতৰ পৰা এইখিনি ইনিচিয়েল কথাখিনি শুনিলোঁ। এতিয়া আমি ৰিহেবিলিটেশ্যন চেণ্টাৰ দাদা কেনেকুৱা চলাই আছে, কেনেকৈ ইয়াতে পেচেণ্ট আছে, অকণ পেচেণ্টৰ লগত কথা পাতিব মই ট্ৰাই কৰিম। আৰু শুনিছোঁ এজন মানুহে এজন পেচেণ্টে ইয়াতে নিজৰ আঙুলি কাটিছিল, কিয় কাটিছিল গোটেইখিনি জানো বলক, তললৈ যাওঁ দাদাহঁতৰ লগত এতিয়া আৰু গৈ কিনে সেই পেচেণ্টছবোৰক চাব চেষ্টা কৰোঁ। আচ্ছা, পেচেণ্টবোৰ চোৱাৰ আগত এওঁলোকক চাওক, এওঁলোকে আহিছিল পেচেণ্ট হিচাপে আৰু ইয়াতে এতিয়া কৰ্মৰত, হয়নে নহয়? কিমান দিন হ'ল ইয়াতে চাকৰি কৰা, মানে ৰিহেবত কেতিয়া আহিছিলা? ৰিহেবত মই 2020 চনতে আহিছিলোঁ, এতিয়া মোৰ 2 বছৰ হ'ল। কি খাইছিলা? মই হিৰইন খাইছিলোঁ, হিৰইন। এতিয়া ইয়াত ভাল পাইছা? অ'কে, মানে কি হ'ল এওঁলোকে ইয়াতে চাকৰিয়ে পাই গ'ল, চাওক এতিয়া এওঁলোকৰ লাইফ কেনেকুৱা লাগি আছে এতিয়া? এতিয়াতো ভাল, ধুনীয়া, আমি এতিয়াৰ পৰা দূৰত আছোঁ আৰু এতিয়া ঘৰৰ মানুহৰ মুখত হাঁহি আহিছে, যিটো টাইমত আমি এডিকশ্যনত আছিলোঁ তেতিয়া ঘৰত বহুত অশান্তি হয়, এতিয়া কমচে কম মা দেউতাই কমচে কম হাঁহি আছে, হাঁহি আছে ন, তো সবৰে একে কণ্ডিশ্যন, সব মানে মানে নিচা লৈ আহিছিলে, এতিয়া নিচা এৰি কিনে বেলেগ হওক, বেলেগক নিচাৰ পৰা আঁতৰ ৰাখি আছে, হয়নে নহয়? চ' এইটোৱে ৰিহেবিলেশ্যনৰ এওঁলোকৰ ফেচিলিটি দাদাহঁতৰ। আচ্ছা দাদা, আপোনালোকে মই আৰু এটা কথা গম পাইছিলোঁ, কিছুমান চেৰিটিও কৰে, হয়নে? হয়, আমাৰ ইয়াতে ধৰক এনেকুৱা পেচেণ্ট আহে যাৰ মানে মাকে ধৰক বেলেগৰ ঘৰত কাম কৰে, সেনেকুৱা টাইপৰ সেনেকুৱা পেচেণ্টটো আমি এৰি দিবতো নোৱাৰোঁ, হয় হয়, তো কিবা এটা মেডিচিনৰ খৰচ এটা হ'লেও দিলেও আমি তেনেকুৱা পেচেণ্টটো 2-3 এতিয়াও আছে। হয়, এনেইতো কষ্টিংটো মই বহুত ৰিহেবিলেশ্যন চেণ্টাৰত গৈছোঁ,
কিবা বেলেগ বেলেগ কারণত ব্লগিংৰ কাৰণে নহয় কিন্তু কষ্টিংটো বহুত বেছি কিন্তু আপোনালোকৰ মই এটা গম পালো কষ্টিংবোৰ বহুত কমাই ৰাখিছে মানে কিন্তু মিনিমাম চাৰ্জ এখিনি আমি লৈ আছো মিনিমাম চাৰ্জ লৈ আৰু মান্থলি যিমানটো যোনে যিমান দিব পাৰিছে মানে সেইটো এটা ভাল আপোনালোকৰ যদি হয়তো কিছুমান দৰিদ্ৰ পৰিয়ালৰ থাকে তেওঁলোকে আহি কিনে ইয়াতে এবাৰ কণ্টেক্ট কৰি চাব পাৰে যদি সেনেকুৱা কিবা এটা প্ৰব্লেম আছে কাইণ্ডলি এওঁলোকক হেৰি কৰিব কণ্টেক্ট কৰিব নাপাহৰিব যদি এনেকুৱা কিবা প্ৰব্লেম আছে আগতে মোৰ নম্বৰটো দিছিলোঁ এবাৰ মোৰ নম্বৰ নিদিওঁ এবাৰ দাদাহঁতৰ নম্বৰ থাকিব ডিছক্ৰিপশ্যনত চ' দাদাহঁতক কল নিশ্চয় কৰিব দাদা আচ্ছা আহি পালোঁ বাৰু ৰিহেবিলেশ্যন চেণ্টাৰৰ যিখিনি এওঁলোকৰ পেচেণ্ট আছে এওঁলোক গোটেইবোৰ পেচেণ্ট হয় আৰু এওঁলোকে এই নিচাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে দাদাহঁতৰ ইনষ্টিটিউট জইন কৰিছে দাদা আপোনালোকৰতো ইয়াৰ পৰা বহুত ৰিকভাৰ হৈ গৈ থাকে সদায় হ'লে বহুত ৰিকভাৰী ইয়াৰ পৰা লৈ পেলাই বাহিৰত এতিয়া ৰিকভাৰী মেইনটেইন কৰি আছে হয় এতিয়া 50+ আছে চাগে এতিয়া টোটেল 50+ আছে ইয়াৰ গোটেইখিনি নাই ডিটক্সত আছে কিছুমান অ'কে ডিটক্সটো কি হয় ডিটক্সটো আপোনাৰ ফাৰ্ষ্ট যোনজন পেচেণ্ট আমি প্ৰথম আনিম তেখেতক 10-12 days আমি ডিটক্সিফিকেশ্যনো ৰাখোঁ মানে স্পেচিয়েল মানে তাতে মেডিচিন লেট্ৰিন বাথৰুম চব তাতে এটেচ আছে অ'কে তেওঁলোকক ভিতৰত ৰাখে অ'কে তেওঁলোকক দেখাব নোৱাৰে কাৰণ তেওঁলোক নতুন হয় আৰু হয়তো তেওঁলোকে অকণমান মেণ্টেলি ডিষ্টাৰ্ব হৈ আছে চ' সেইটো কাৰণে তেওঁলোকক বেছি নুঠে কিন্তু এওঁলোক চাওক হয়তো 3-4 মাহ হৈছে কিছুমান কিছুমান এমাহ হৈছে এওঁলোক অলপ নাই অলপ হ'লেও মানে ৰিকভাৰ হৈছে আচ্ছা মই তোমাৰ পৰা তুমি বুলি মাতিছোঁ দেই ভাইটি তুমি ক'ৰ পৰাই হয় মোৰ নগাঁও নগাঁৱৰ পৰা আচ্ছা তুমি কি ড্ৰাগ লৈছিলা হেৰইন লৈছিলা কিমান দিন হ'ল ইয়াত অহা ইয়াত অহা মোৰ এতিয়া 2 months হ'ব আৰু 2 months অকণমান ভাল পাইছানে অঁ ভাল পাইছোঁ মানে এতিয়া আগৰ লাইফটো বেছি ভাল লাগিছিল নে এতিয়া লাইফটো ভাল লাগে না ভাল বেয়া বুলি কবলৈ গলেতো আগতকে এতিয়াই ভাল লাগে এতিয়া ভাল লাগি আছে এতিয়া ভাল লাগি আছে এতিয়া খাবৰ মন নাযায় একো খাবৰ মন তেনেকে নাযায় এতিয়া মানে কমপ্লিট আৰু তুমি ইয়াতে আৰু কেইদিনমান থাকিব বিচৰা নে কমপ্লিট ভাল হৈ যাব বিচৰা নে এতিয়াই যাব বিচৰা না কেইদিনমান থাকি পেলাই ভাল নিজে থাকিব বিচাৰে তো মানে এইটোৱে কথা যে ইয়াত আহিলে কমচে কম কোনোবা যদি ড্ৰাগ এডিক্ট হওক বা এলকহলিক হওক কেইদিনমান অকণ কষ্ট হ'ব কিন্তু তাৰপিছত চাওক এওঁ কোৱাৰ নিচিনা নিজে থাকি কিনে ভাল হয় নিজৰ জীৱনটো ভালদৰে পৰিপূৰ্ণ কৰিবৰ কাৰণে হে চেষ্টা কৰে আচ্ছা আৰু সুধোঁ ভাইটি তুমি ক'ৰ পৰাই হয় নগাঁৱৰ পৰা চব নগাঁৱৰ পৰাই তুমি আচ্ছা ৱেষ্ট বেংগলৰ পৰা মানে আমাৰ অসমে অকল নহয় বাহিৰৰ পৰা হৈছে আপ কিয় লেটে থে হিৰোইনে থা তো কাফি পইচা গাবায়া হ'ব আপনি আপটো কামাতে নেই মানে কথাটো এইটোৱে হৈছে খায় এওঁলোকে কিন্তু কষ্ট পায় ঘৰৰ মানুহে বেছি কাৰণ তেওঁলোকৰ জীৱনৰ যিখিনি উপাৰ্জন যিখিনি সম্পত্তি থৈছে মানে এনেকুৱা ষ্টেজত আহি পায় এজন ল'ৰা যে তেওঁৰ ঘৰৰ মাটি বাৰীও বেছি দিয়ে হয়নে দাদা সেনেকুৱা আছিল আচ্ছা চাগে দাদাৰো এনেকুৱা আছিল দাদাখন আগত কৈছে তেওঁ ঘৰৰ পৰা কিবা কিবি বেচিব লগা হৈছিল চ' যিমান পাৰোঁ আমি এইটোৰ পৰা দূৰত থকাই ভাল আৰু আছে ইয়াতে বোপাদা আছে আমাৰ মই বোপাদালৰ অকণ আগত চিনাকি হৈছিলোঁ বোপাদা এতিয়া বৰ্তমান এওঁ ইয়াৰে ষ্টাফ হৈ গৈছে বোপাদাৰ ষ্টৰি এটা আছে মানে কি এওঁ নিজৰ আঙুলিটো কাটি দিছিল ইমান বেছি এডিক্ট হৈছিল কি হৈছিল দাদা কওকচোন হয় বোপাদা বুলি মাতে এনে ইয়াতে আচ্ছা আপোনাৰ আঙুলিটো চাওঁ মানে এইটো চাওক এওঁ আঙুলিটো নিজৰ কাটি দিছিল মানে ইমান বেছি এডিক্ট হৈ গৈছিল কি কাৰণ আছিল মানে সেইটো মোৰ পাৰ্চনেলি টেনচন আৰু তাতে দ্বিতীয়তে বহুতখিনি আছিলে পাৰ্চনেলি প্ৰথম পেচেণ্ট হৈ ইয়াত আহিছিলোঁ ইয়াত আৰম্ভণিৰ পৰা পেচেণ্ট হৈ আহি আজি এইটো ষ্টাফত আছে ষ্টাফ হিচাপে ইয়াত কাম কৰি কিমান দিন হ'ল ইয়ালৈ অহা ইয়ালৈ অহা আপোনাৰ 2 বছৰ আৰু কিমান দিনত আপুনি ভাল পাইছিল এইটো মই আপোনাৰ ছমাহ পাঁচ মাহত ভাল পাই গৈছে আৰু দাদা হঁতো আছিল দাদা হঁতে আপোনালোকক গোটেইখিনি হেল্প কৰিছে সি অলপ ক'বলৈ বেয়া পাইছে বস্তুটো কি হৈছিলে সি যেতিয়া ফুল হাই হৈ আছিলে তাৰ মাকহঁতে বা ঘৰৰ ওচৰৰ মানুহে তো কৈ দিছোঁ সি পাৰ্মিশ্যন দিছিলে সেইটো সময়ত মানে কি এনেকুৱা এটা কণ্ডিশ্যন ক্ৰিয়েট হৈ গৈছিলে ঘৰত কিন্তু যিটো সি টেকেল কৰিব পৰা নাছিলে আৰু তাৰ এনেকুৱা লাগিছিল হয়তো হেলোজিনেশ্যনো হ'ব পাৰে বা কিবাও হ'ব পাৰে সি অলপ আগতে মন্দিপদা কৈছিলে যে বহুত মানুহে তাক মাৰিব অহা নিচিনা পাই আছিলে ঠিক আছে তো তেতিয়া সি কি কৈছিলে ব্ৰইলাৰ এটা দাহ থাকে তাৰ ঘৰৰ ওচৰতে দোকান আছিলে যে তুহুতে মাৰাতকৈ মই নিজেই কাটি দিম নিজকে এই ব্ৰইলাৰ লোৱা দাহ দি পেলাই সি নিজৰ আঙুলিটো কাটি দিছিলে কিন্তু সি সুস্থ অৱস্থাত নহয় সেইটো কমপ্লিট সি হাই হৈ থকা অৱস্থাত মানে মদটো খোৱাৰ পাছত সেই সেইটো ইনচিডেণ্ট কৰিছিলে মানে মদে কি কি কৰিব ঘুমাৰে আৰু কিন্তু আমিহে মদটো বহুত বেছি এনজয় কৰি খাওঁ কিন্তু হয় আজি দাদাহঁতে কোৱা মতে ডক্টৰ ইঞ্জিনিয়াৰ ডাঙৰ ডাঙৰ মানুহো মদ খায় কিন্তু সেইটো কি বুলি কয় ভুল এটা ভ্ৰম থাকে যে মই এই মানুহখিনিৰ নিচিনা
উইকলি কেতিয়াবা একটা পেগ ল'ম দুটা পেগ ল'ম সেইটো মোৰ কাৰণে অসম্ভৱ হয় কাৰণ আমি অলৰেডি সেইবিলাক ষ্টেজ পাৰ কৰি আহি পেলাই পাৰ হৈ গৈছোঁ মানে সেইকাৰণে আমি ৰিহেবত আহিব লগা আছে আচ্ছা তুমি ক'ৰ পৰাই হয় মই বকৰ পৰা আহিছোঁ বকৰ পৰাই তুমি কি লৈছিলা মই এলকহল লৈছিলোঁ এলকহল কিমান খাইছিলা দিনটোত দিনটোত মানে গধূলি খাইছিলোঁ মই গধূলি ইভিনিং খাইছিলোঁ অকল ইভিনিঙে আৰু কিমান দিন হ'ল ইয়ালৈ অহা মোৰ ইয়ালৈ দুমাহে হ'ব মানে ভাল পাইছা এতিয়া এতিয়া প্ৰায় ভাল পাইছোঁ এতিয়া খাবৰ মন যায়নে নাই নাই এতিয়া আৰু খাবৰ মন নাযায় অ'কে অ'কে আৰু তুমি ভাইটি অ'কে অকণ খোৱাত দিগদাৰ আছে আপুনি ক'ৰ পৰা আহিছিল গুৱাহাটীৰে হয় গুৱাহাটীৰে হয় কি লৈছিল গাঞ্জা ইউজ কৰিছিলোঁ গাঞ্জা কিমান দিনৰ পৰাই ফ'ৰ ফাইভ ইয়াৰ্ছত মানে কি কি ক্ষতি কৰিছিল তোমাৰ ক্ষতি মানে আপোনাৰ লাইফটো অলপ মানে মেনেজ কৰিব দিগদাৰ হৈ গৈছিলে আৰু মানে দাদাহঁতে কোৱা নাছিল হেলুচিনেশ্যন কিবা সেনেকুৱা হৈছিল নেকি সেনেকুৱা প্ৰকাৰৰ আৰু মানে লাইফটো আপোনাৰ আনমেনেজেবল হৈ যায় আৰু মানে নিজৰ মানে এনেকৈ চলাব নোৱাৰি অহাৰ সময়ত সি গমে পোৱা নাই যে সি ৰিহেবত আহিছে অ'কে সি যেতিয়া আহিছে সি ইয়াতে অহাৰ পিছতে না সি খাব পাৰে না ক'ব পাৰে সি তাৰ নিজৰ পৃথিৱীখনতে আছে সি না হোষ্টেলত আছে নে ৰিহেবত আছে নে তাৰ ঘৰত আছে তাক সেইটো চেঞ্চো অহা নাছিল অ'কে অ'কে ডক্টৰক দেখাওঁতেও ছাৰক দেখাওঁতেও সি সেই হেলুচিনেশ্যন পৰ্যায়তে আছিলে অ'কে লাহে লাহে তাৰ মেডিচিনখিনি কাম কৰিলে ভগৱানৰ কিবা আৰু আজি সি বস্তুখিনি বুজি পাইছে আৰু সেই বস্তুটো তাৰ এতিয়া 100% মনতো নাথাকিব কি প্ৰথম ট্ৰিটমেণ্টত আহি পেলাই কি কি কৰিছিলে কি কি নাই নকৰিছিলে সেইটো পাহৰি যায় বহুতখিনি বস্তু হয় হয় মানে ইমানখিনি গুচি গৈছিল তুমি কি লৈছিলা মই ডেনড্ৰাইট লৈছিলোঁ ডেনড্ৰাইট যোনটো আঠা সেইটো কিমান দিন লৈছিলা দুই মাহ কি কি মানে কষ্ট পাইছিলা কি কি এফেক্ট কৰিছিল তাৰ বহুত এফেক্ট কৰি দিছিল মোৰ লাইফটো একদম আনমেনেজেবল কৰি দিছিল মা দেউতাকৰ লগত ভাল বিহেভ কৰা নাই এনেই খঙত থাকিছোঁ ব্লেক দুনিয়াত থাকিছোঁ হেলুচিনেশ্যন হৈছিল চুইচাইড কৰা ইচ্ছা হৈছিল চুইচাইডেল টেণ্ডেন্সি মানে ট্ৰাই কৰিছিলা নেকি হয় চুইচাইডো ট্ৰাই কৰিছিল মানে তাৰপৰা ইয়ালৈ কোনে আনিলে নিজে আহিব দেউতা লৈ আহিছে দেউতাই লৈ আহিছে এতিয়া দেউতাক থেংকছ ক'ব মন যায় নে দেউতাৰ ওপৰত খং থেংকছ ক'ব মন যায় দাদা আমাৰ বহুত কেয়াৰ কৰে আমাক বহুত দিয়ে মেইনটেইন কৰি ৰাখিছে আৰু আমাক শিকাই আছে যে ইয়াৰ পৰা বাহিৰত গ'লে কেনেকৈ ৰাখিব লাগিব ৰিলেক্স কৰিব নোৱাৰোঁ এইবিলাক চব চ' মানে এনেকুৱা হৈছে আমাৰ অসমত এইটো দিনে দিনে বাঢ়ি গৈ আছে চ' এইটোৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে অকণ ঘামি গৈছিলে বেয়া নাপাব বহুত গৰম চ' এইটোৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে কমপ্লিটলি এটা ৰিহেবিলেশ্যন চেণ্টাৰে এটা এনেকুৱা ঠাই য'ত আপোনালোকে আহি কিনে আপোনাৰ ল'ৰা ছোৱালী হওক ভাই ভনী হওক বা দাদা বাইদেউ হওক যোনো নহওক আপোনাৰ বা ৰিলেটিভ হওক বা আপোনাৰ ফ্ৰেণ্ডছ হওক কাইণ্ডলি যদি এনেকুৱা পৰ্যায়ত আহি পৰিছে যেনেকৈ এওঁলোকে ক'লে এওঁলোক বাৰু বহুত বেছি ভাল পাইছে আজি কেমেৰাৰ আগত আহিব এওঁলোকে ভয় কৰা নাই এইকাৰণে কাৰণ এওঁলোকে গম পাইছে যে জীৱনটো কি হয় জীৱনত কিমান মৰম কৰিব লাগে সেইটো কাৰণে এওঁলোক ইয়ালৈকে আহিছে আৰু ইয়াৰ নিচাৰ পৰা পৰিত্ৰাণ পাইছে যদি আপোনালোকৰো এনেকুৱা কিবা কাষত হওক ওচৰ চুবুৰীয়াত হওক আপোনালোকৰ ঘৰত হওক কিবা এনেকুৱা প্ৰব্লেম হৈছে কাইণ্ডলি দাদাহঁতৰ লগত একবাৰ কণ্টেক্ট কৰিব মই ডেছক্ৰিপশ্যনত দাদাহঁতৰ নাম্বাৰটো দিম আৰু এই ৰিহেবিলেশ্যন চেণ্টাৰৰ গোটেই নাম চাম গোটেইখিনি থাকিব এড্ৰেছ থাকিব আপোনালোকে কাইণ্ডলি এবাৰ কণ্টেক্ট কৰিব চ' আজিলৈ আৰু বহুত বেছি দীঘলীয়া নকৰোঁ ইমানতে অন্ত পেলাওঁ মোৰ এই ব্লগটো চাই থাকিব মোৰ চেনেল জুম ইন লাইফ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব তেতিয়ালৈকে টাটা বাই বাই আৰু নেক্সট ব্লগত আকৌ এবাৰ লগ পাইছোঁ অতি সোনকালে